নমস্কাৰ। আজি মই আপোনালোকক মানে বাথৰুমৰ কনচিলখিনি কৰিছোঁ। এতিয়া আমি মানে পাইপখিনি জোৰাৰ কেনেকুৱাকৈ পাইপখিনি জুৰিম, কি কৰিম সেইবিলাক আজি গোটেইখিনি দেখাই আছোঁ। কি ফিটিংছ ব্যৱহাৰ কৰিম সেইবিলাকো দেখাই আছোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে। মই বস্তুবিলাক দেখাই আছোঁ আৰু মোৰ মুখত দেখি নাচাব অলপ মুখত মানে কিবা এটা জ্বৰ সোমালছি, সেইটো অলপ অসুবিধা। এইবিলাক চাওক, এইবিলাক ফিটিং কৰিম MABT। আৰু এই ষ্টপ কক আছে, কনচিল ষ্টপ কক 4টা। বাকী এইবিলাক মানে 4টা বাথৰুম, এইবিলাক জইনবিলাক। তো এইবিলাক কেনেকুৱাকৈ ফিটিং কৰিম দেখাইছোঁ, চাই থাকিব। লামুদাই কিবা কবি না? মই দেৰিকৈ ক'ম দে। অলপ দেৰিকৈ ক'ব। প্লাগকেইটা মাৰিব দিছোঁ, মানে ফিটিং হোৱাৰ পিছত বস্তুবিলাক দেখাই আছোঁ। এইটো চাওক, এতিয়া আমি মানে পাইপ চাইপখিনি গোটেইখিনি ফিটিং কৰি লওঁ। গিজাৰ অনলাইন, চাৱাৰ অনলাইন গোটেইখিনি দিয়া হৈছে। গৰম পানী ঠাণ্ডা পানীৰ কুমুদ এটা বহিব চিষ্টেমত কামবিলাক কৰি যাব। ফাইনেলি এটা বাথৰুম মানে পাইপখিনি মাৰা হ'ল। তো আৰু আছে 3টা, সেইটোও দেখাই আছোঁ, চাই থাকিব।